প্ৰবঞ্চনাৰ জাল তৰি তৰি অৱশেষত আৰক্ষীৰ জালত সোমাল এটা প্ৰবঞ্চ নিখা নগাঁৱৰ পৰা হিৱাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে এইটো প্ৰবঞ্চক শান্তনু বৰবৰা ONGCত লঘু যান-বাহন দিয়াত সুবিধা কৰি দিব বুলি তিনিজন যুৱকৰ পৰা এই প্ৰবঞ্চক শান্তনু বৰবৰাই খৰকাইছিল 12 লক্ষাধিক টকা খুনক কেনেকৈ টোপ দি আদায় কৰিছিল এই লাখ লাখ টকা শান্তনু বৰবৰাই গাড়ী টেন্ডাৰ নামত দিম বুলি 4.5 লাখ টকা উভা আহি গৈছে মানে চেক 3,21,000 টকা চেক বনাই দিছিলে গাড়ী হেইপা কিন্তু এখন ভুয়া দিলে তাত ডিলাৰ হুৰিছো এটা 21,000 দিছে মানে আপোনাবা কিমান ললা 4.5 লাখ 4.5 লাখ টকা কি কামে দিছে গাড়ী মানে এখন মই গাড়ী এখন উলিয়াই দিম বুলি কৈছিলে তেখেতে অভিযোগ অনুসৰি এখন ইনোভা আৰু দুখন বলেৰো ONGC দিয়াৰ ব্যৱস্থা কৰি দিব বুলি এই তিনি যুৱকৰ পৰা জোৰহাটৰ শান্তনু বৰবৰাই সংগ্ৰহ কৰিছিল 12 লাখৰো অধিক টকা কিন্তু ONGC লঘু যান-বাহনৰ নিবিদা প্ৰক্ৰিয়া আধাতে বাতিল কৰি দিয়াত খুলখালে এই প্ৰবঞ্চকটোৰ প্ৰবঞ্চনাৰ জুলুঙা ফলত 12 লাখ টকা উভতাই বিচৰাত পলায়ন কৰিছিল এই প্ৰবঞ্চকটোৱে এই তিনি যুৱকৰ এজাহাৰৰ ভিত্তিত হিৱাগৰ হদৰ আৰক্ষীয়ে নিখা নগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিলে প্ৰবঞ্চকটোৱে ONGC অসম সম্পদৰ অধীনত লঘু যান-বাহনকে ধৰি যিসমূহ ডাঙৰ যান-বাহন আছে সেইসমূহৰ নিবিদাৰ সময়ত বহু সময় দেখা যায় যে এটা প্ৰবঞ্চক চক্ৰ সক্ৰিয় হৈ থাকে আৰু এই প্ৰবঞ্চক চক্ৰটোৱে বিভিন্ন প্ৰলোভনেৰে তেওঁলোকৰ চলি থকা গাড়ী দেখুৱাই যিসকল নিবনুৱা যুৱক আছে তেওঁলোকক এনেকুৱা ধৰণে প্ৰলোভিত কৰে যে গাড়ী এখন তেওঁৰ নামত সুমুৱাই দিয়া হ'ব বা এনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হ'ব আৰু এই ব্যৱস্থা বুলি প্ৰলোভনেৰে তেওঁলোকৰ পৰা এটা মোটা অংকৰ ধন হৰলুকি কৰে আৰু হৰলুকি কৰি তেওঁলোকক গাড়ী নাপালো টেন্ডাৰৰ পইচা জমা হৈছে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথা কৈ পইচা পোৱা নাই ONGC বা পালে ঘূৰাই দিম তেনেকুৱা ধৰণৰ বক্তব্যৰ আবহাৱা ভাৰি অহা দীৰ্ঘদিন ধৰি পৰিলক্ষিত হৈ আছে হিৱাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰবঞ্চনাৰ জাল তৰি তৰি অৱশেষত আৰক্ষীৰ জালত সোমাল এটা প্ৰবঞ্চক নিখা নগাঁৱৰ পৰা হিৱাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে এইটো প্ৰবঞ্চক শান্তনু বৰবৰা ONGCত লঘু যান-বাহন দিয়াত সুবিধা কৰি দিব বুলি তিনিজন যুৱকৰ পৰা এই প্ৰবঞ্চক শান্তনু বৰবৰাই খৰকাইছিল 12 লক্ষাধিক টকা খুনক কেনেকৈ টোপ দি আদায় কৰিছিল এই লাখ লাখ টকা শান্তনু বৰবৰাই গাড়ী টেন্ডাৰ নামত দিম বুলি 4.5 লাখ টকা উভা আহি গৈছে মানে চেক 3,21,000 টকা চেক বনাই দিছিলে গাড়ী হেইপা কিন্তু এখন ভুয়া দিলে তাত ডিলাৰ হুৰিছো এটা 21,000 দিছে মানে আপোনাবা কিমান ললা 4.5 লাখ 4.5 লাখ টকা কি কামে দিছে গাড়ী মানে এখন মই গাড়ী এখন উলিয়াই দিম বুলি কৈছিলে তেখেতে অভিযোগ অনুসৰি এখন ইনোভা আৰু দুখন বলেৰো ONGC দিয়াৰ ব্যৱস্থা কৰি দিব বুলি এই তিনি যুৱকৰ পৰা জোৰহাটৰ শান্তনু বৰবৰাই সংগ্ৰহ কৰিছিল 12 লাখৰো অধিক টকা কিন্তু ONGC লঘু যান-বাহনৰ নিবিদা প্ৰক্ৰিয়া আধাতে বাতিল কৰি দিয়াত খুলখালে এই প্ৰবঞ্চকটোৰ প্ৰবঞ্চনাৰ জুলুঙা ফলত 12 লাখ টকা উভতাই বিচৰাত পলায়ন কৰিছিল এই প্ৰবঞ্চকটোৱে এই তিনি যুৱকৰ এজাহাৰৰ ভিত্তিত হিৱাগৰ হদৰ আৰক্ষীয়ে নিখা নগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিলে প্ৰবঞ্চকটোৱে ONGC অসম সম্পদৰ অধীনত লঘু যান-বাহনকে ধৰি যিসমূহ ডাঙৰ যান-বাহন আছে সেইসমূহৰ নিবিদাৰ সময়ত বহু সময় দেখা যায় যে এটা প্ৰবঞ্চক চক্ৰ সক্ৰিয় হৈ থাকে আৰু এই প্ৰবঞ্চক চক্ৰটোৱে বিভিন্ন প্ৰলোভনেৰে তেওঁলোকৰ চলি থকা গাড়ী দেখুৱাই যিসকল নিবনুৱা যুৱক আছে তেওঁলোকক এনেকুৱা ধৰণে প্ৰলোভিত কৰে যে গাড়ী এখন তেওঁৰ নামত সুমুৱাই দিয়া হ'ব বা এনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হ'ব আৰু এই ব্যৱস্থা বুলি প্ৰলোভনেৰে তেওঁলোকৰ পৰা এটা মোটা অংকৰ ধন হৰলুকি কৰে আৰু হৰলুকি কৰি তেওঁলোকক গাড়ী নাপালো টেন্ডাৰৰ পইচা জমা হৈছে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথা কৈ পইচা পোৱা নাই ONGC বা পালে ঘূৰাই দিম তেনেকুৱা ধৰণৰ বক্তব্যৰ আবহাৱা ভাৰি অহা দীৰ্ঘদিন ধৰি পৰিলক্ষিত হৈ আছে হিৱাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট